হয়, এই মুহূর্তত মই উপস্থিত আছো গোলাঘাট জিলাৰ মৰঙি খাৰা গাঁৱৰ পূজা মণ্ডপত। আৰু খাৰা গাঁৱৰ পূজা মণ্ডপত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। কোনো দুষ্কৃতিকাৰীয়ে মৰঙি অঞ্চলৰ দুটাকৈ পূজা মণ্ডপ, খাৰা গাঁও পূজা মণ্ডপ আৰু ৰঙাজান পূজা মণ্ডপত কোনো দুষ্কৃতিকাৰীয়ে যি দেৱীৰ প্ৰতিমা আছিলে সেই প্ৰতিমা ভাঙি লণ্ডভণ্ড কৰে। আৰু তাৰ পিছতেই পুৱা ইয়াৰ স্থানীয় লোকসকলে সমগ্ৰ দৃশ্য প্ৰত্যক্ষ কৰি আচলতে হতচকিত হৈ পৰে বুলি ক'ব লাগিব। কাৰণ ৰঙাজান পূজা মণ্ডপ আৰু খাৰা গাঁও যি পূজা মণ্ডপ, সেই পূজা মণ্ডপৰ যি মা দেৱী দুৰ্গাৰ যি প্ৰতিমা আছিলে, সেই প্ৰতিমা ভাঙি লণ্ডভণ্ড কৰে। তাৰপিছতে প্ৰশাসনৰ লোক ইয়াত উপস্থিত হৈ সমগ্ৰ ঘটনা তদন্ত অব্যাহত ৰাখিছে। বৰ্তমানে আমাৰ আৰক্ষীৰ পৰা জানিব পৰা মতে অমল বৰা নামৰ এজন যুৱকক ইতিমধ্যে আৰক্ষীয়ে সমগ্ৰ ঘটনাৰ লগত জড়িত বুলি আটক কৰিছে। আৰু মোৰ লগত এই মুহূৰ্তত ইয়াৰ স্থানীয় লোক আছে খাৰা গাঁৱৰ, মই পোনে পোনে জানিব বিচাৰিম কি ক'ব কি হৈছিলে। আমাৰ যোৱাকালি যি আমাৰ দ্ৰব্য কাৰ্য আছিলে সকলোখিনি সমাপ্ত হোৱাৰ পিছত আমি প্ৰশাসনৰ লগত যোগাযোগ কৰাত আমি ধৰ্মীয়ত মানে ভাষণ দিওঁ, তেখেতসকলে অনুমতি প্ৰদান নকৰিলে যে আজিহে ভাষণ আছে। সেই হেতুকে আমি দেৱী মূৰ্তিসমূহ ইয়াতে ৰখা ব্যৱস্থা কৰিলোঁ। আৰু দুজন আমাৰ ব্যক্তিও আছিলে স্থানীয়, কিন্তু তৎসত্ত্বেও দুৰ্বৃত্তই আহি আমাৰ যি দেৱীৰ প্ৰতিমা সেই প্ৰতিমা ভাঙি লণ্ডভণ্ড কৰে। আমি অত্যন্ত দুখ প্ৰকাশ কৰিছোঁ আৰু অত্যন্ত ক্ষোভেৰে আমি এইটো প্ৰকাশ কৰিছোঁ যে তেওঁ প্ৰশাসনে কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদান কৰক, তাকেই কামনা আমি কৰিছোঁ। প্ৰশাসনৰ লোক আহিছে, প্ৰশাসনৰ লোক সকলো আহিছে, আমাৰ এছ ডি চি ছাৰো আহিছে, আমাৰ গোলাঘাট থানা পৰে, গোলাঘাট থানাৰ অ'চি ছাৰো আহিছে, নাইল থানাৰ অ'চি ছাৰেও আমাক যোগাযোগ কৰিছে, প্ৰশাসনৰ সকলো লোক আহিছে, গাঁওবুঢ়া আহিছে, সকলো স্থানীয় লোকো আহিছে। ইতিমধ্যে এজনক আটক কৰিছে আমি গম পাইছোঁ। আৰু আমাৰ যিকেইজন ইয়াত চকীদাৰ ৰখা হৈছিলে ভলণ্টিয়াৰ হিচাপে, তেখেতসকলে যি দেখিছিলে সেইজন ব্যক্তিকে চিনাক্ত কৰিছে। ইতিমধ্যে অকণমান আগৰ আমাৰ যি পূজাস্থলী আছিলে ৰঙাজান পূজাস্থলী, তাত তেওঁক কৰায়ত্ত কৰে আৰু বৰ্তমান আৰক্ষী জিম্মাত আছে বুলি আমি জানিব পাৰিছোঁ। হয়, নিশ্চয়কৈ সমগ্ৰ ঘটনা মই পুনৰ কেমেৰা সতীৰ্থক যদি দেখাবলৈ ক'ম, পুৱাই যিহেতু সমগ্ৰ ঘটনা প্ৰত্যক্ষ কৰি ইয়াত আৰক্ষীৰ লোক উপস্থিত হয়, ইয়াৰ স্থানীয় লোকসকল উপস্থিত হৈ আচলতে খুব প্ৰকাশ কৰে বুলি ক'ব লাগিব। কাৰণ বহু আশাৰে আচলতে এই পূজাসমূহ আয়োজন কৰে আৰু এই কোনো দুষ্কৃতিকাৰীয়ে নিশাৰ ভাগত যি খাৰা গাঁও পূজা মণ্ডপ আছে সেই পূজা মণ্ডপৰ যি প্ৰতিমা আছিল সেই প্ৰতিমা সম্পূৰ্ণৰূপে ভাঙি লণ্ডভণ্ড কৰে। ইতিমধ্যে ইয়াতে মৰঙি যিগৰাকী ৰাজহ চক্ৰৰ বিষয়া তথা আৰক্ষী প্ৰশাসনৰ এটা উচ্চপদস্থ দল ইয়াত উপস্থিত হৈছে। উপস্থিত হৈ বৰ্তমান তেওঁলোকে তদন্ত অব্যাহত ৰাখিছে। যদি সম্ভৱ হয় মই প্ৰশাসনৰ লোক মোৰ লগত এই মুহূৰ্তত পোনে পোনে আছে, কি ক'ব ছাৰ সমগ্ৰ ঘটনা কেনেদৰে। হয়, আমি যেতিয়া ৰাতিপুৱাই খবৰ পালোঁ পুলিচ প্ৰশাসনৰ তৎপৰতাত দোষীক ইতিমধ্যে কৰায়ত্ত কৰা হৈছে আৰু তেখেতক আইনমতে কঠোৰতম শাস্তি প্ৰদান কৰা হ'ব। আৰু ৰাইজলৈ এটাই অনুৰোধ, আমি আগতেও কৈছোঁ যে কোনো ধৰণৰ যাতে উৰা বাতৰি নিবিয়পায় বা তেনেকুৱা কোনো শান্তি শৃংখলা ভংগ হ'ব পৰা পৰিস্থিতিৰ সৃষ্টি নকৰে। এয়া সম্পূৰ্ণ মানসিক বিকাৰগ্ৰস্ত লোকৰ কিছু কাণ্ড হয়, গতিকে আমি এতিয়া সুকলমে যাতে ইয়াৰ আমি দেৱী বিসৰ্জন কৰিব পাৰোঁ তাৰ বাবে আমি পুলিচ প্ৰশাসন আৰু আমাৰ জিলা প্ৰশাসনৰ ফালৰ পৰা আমি এতিয়া বিসৰ্জন ঘাটলৈ যাম আৰু ইয়াত সকলো ৰাইজৰে সহযোগিতা কামনা কৰিছোঁ। ইতিমধ্যে এজনক আৰক্ষী, হয় হয়, তেখেতে ইতিমধ্যে স্বীকাৰোক্তিও দিছে আৰু এইখন পূজাৰে যিসকল স্বেচ্ছাসেৱক ৰাতি ইয়াত আছিলে তেখেতসকলে চিনাক্ত কৰিছে যেন সেইজন ল'ৰাই হয়, ৰাতি আহিছিলে, আহি পেলাই তেখেতসকলে যেতিয়া ওলাই আহিলে তেওঁ ইয়াৰ পৰা দৌৰ মাৰিছে, হাতত এটা ভি আই পি লৈ হালধীয়া টি শ্বাৰ্ট আৰু পেণ্ট পৰিহিত যিজন যুৱক, যিজন আমি ফটো দেখুৱালোঁ তেওঁলোকক, তেওঁলোকে এতিয়া চিনাক্ত কৰিছে যে হয় সেইজন যুৱকেই হয় যিজন আৰক্ষীয়ে ইতিমধ্যে কৰায়ত্ত কৰিছে। গতিকে আৰু ইয়াত অন্য কিছু দিশ আছে বুলি আমি নাভাবোঁ, তথাপিও আৰক্ষী নিজৰ তদন্ত অব্যাহত ৰাখিব। দুটাৰ ভিতৰত এটা হয় আৰু তেখেতে হয় মানে নিচাৰ আসক্ত হৈ যিটো ভ্ৰম বকাৰ নিচিনা কিছুমান কাৰ্যকলাপ কৰিছিলে যে তেওঁ কৈছে যে দেও লাগিছে তেওঁৰ গাত, তেনেকুৱা কিছু ভ্ৰম বকাৰ নিচিনা ইয়াত প্ৰত্যক্ষদৰ্শীয়ে কৈছে, হয়তো মানসিক বিকাৰগ্ৰস্ত হ'ব নহ'লে নিচাসক্ত অৱস্থাত এই কাণ্ড সংঘটিত কৰিছে। ধন্যবাদ। ইয়াতে যিহেতু পূজা মণ্ডপৰ ৰখীয়া আছিলে কেইবাজনো, পোনে পোনে মই তেওঁলোকৰ দাদা আপুনি দেখিছিলে? হয় দেখিছিলোঁ, 11:45 হৈছে তেতিয়া, কিন্তু আমি মানে ভাঙিলে তেতিয়া আমি মানে এদিন ধৰক টোপনি খতিৰ কাৰণে আমাৰ টোপনিটো গুচি গ'ল। তাৰপৰা যেতিয়া আপোনাৰ সাৰ পাই পেলাই দেখিছোঁ যে কোহাল মল আছে বলো, তেতিয়া বাহিৰত আপুনি দেখিলে, বাহিৰত দেখাৰ পিছত আপোনাৰ আমাকো চোঁচা মাৰি আহিছিলে, কিন্তু আমি
গোটেইকেইজন দুজন গৈ পেলাই লৰালি খুব কিবা কিবি লৈ পেলাই খেদি দিলোঁ, তেতিয়া ইফালে দৌৰ মাৰিলোঁ। সেই আপোনাৰ ব্যক্তি আছিলে, ব্যক্তি এজনে আছিলে, ইতিমধ্যে আৰক্ষী আটক কৰিছে, হয় আটক কৰিছে। হয় নিশ্চয়কৈ সমগ্ৰ ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ মৰঙীত এতিয়া চাঞ্চল্য বিৰাজ কৰিছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।